লগা আছে ইয়াতে, মানে নাৰাতে বাগৰি বাগৰি অলপ ফটো উঠিলোঁ, চ' বহুত ভাল লাগিছে আৰু বহুত বেছি মানুহ। ৱেলকাম টু মাই ইউটিউব চেনেল আৰু ব্লগটো ৰাস্তা কাষৰ পৰা আৰম্ভ কৰিছোঁ আৰু আজি হৈছে 1 জানুৱাৰী। ত' ভাবিছোঁ মন্দিৰ মানে আমি ফুৰিব যাওঁ, আপোনালোকৰ দেখোন চাই থাকক, এতিয়া যাম আৰু ক'ত ক'ত যাওঁ ত' চাই থাকক। এইটো দেৰি হৈছে আমাৰ, বহুত দেৰি হৈছে আৰু ঘৰৰ পৰা আহোঁতে, মানে তথাপি আমি যাম এতিয়া মন্দিৰত যাওঁ, সেৱা কৰোঁ, যিহেতু মানে নতুন বছৰটো মানে যাতে ভাল ভালে যায় সকলোৰে। ত' সকলোকে নতুন বছৰ বহুত বেছি শুভেচ্ছা চাইছিলোঁ, ত' এতিয়া যাওঁ বলক আৰু সকলোৱে যাতে নতুন বছৰৰ আশাবোৰ যাতে পূৰণ হৈ যায় তাৰে কাৰণে বলক গাইজ যাওঁ। মানে আমি আহিছোঁ প্ৰথমতে হৰগৰিত, তাৰপিছত ক'ত যাওঁ দেখোঁ দেখোন, তোৰ চাই থাকক বলক। আৰু আজি মানে হৰগুৰিত যোৱা মানুহ বহুত বেছি হয়, ত' সকলোৱে বছৰটোৰ প্ৰথম দিনা মন্দিৰত যায়। ত' আজি মানে আমাৰ ইয়াৰ মন্দিৰটোত এই মন্দিৰটোত বহুত বেছি মানুহ হয়। ত' গাইজ বলক, আৰু মোৰ এইটো এটা 2023 চনৰ প্ৰথম ভিডিঅ'টো আপোনালোকে সকলোৱে চাব ভিডিঅ'টো, আৰু লাইক এটা কৰি দিব, ত' ভাল লাগিব। ত' গাইজ বলক। ত' গাইজ আহিছোঁ হৰগুৰি মন্দিৰত, মানুহ চাওক বহুত বেছি মানুহ, ত' চাই থাকক। চ' গাইজ মানুহ চাওক হৰগুৰি মন্দিৰত বহুত বেছি মানুহ হৈছে, ত' বলক যাওঁ। হৰগুৰি মন্দিৰটো মানে এতিয়া বনাই আছে, মানে সম্পূৰ্ণ কাম হোৱাই নাই, আৰু এতিয়া সাক্ষাৎ কৰিব যাব হৈছোঁ, মানুহ চাওক মানে লাইন পাতি পাতি ৰখি ৰখি যাব লাগিব গাইজ। ত' সেৱাটো কৰিমেই, মানে প্ৰথম দিন আছে, সেৱা কৰিমেই, আৰু চাওক মানুহ। ত' মানে মানে কেচটো এনেকুৱা, মানে আমি খানা খাব নাহোঁ, আমি মানে লগৰ লগত এনেকৈ ফুৰিব আহোঁ, মানে মানে 1 জানুৱাৰীত আমি ইয়াত আহোঁৱে, মানে প্ৰত্যেক বছৰে মানে আহি আছোঁ, ত' ভাল লাগে আৰু লগৰ লগত। চ' গাইজ ইয়াতে মানে নাৰাতে বাগৰি বাগৰি অলপ ফটো উঠিলোঁ, ত' বহুত ভাল লাগিছে আৰু বহুত বেছি মানুহ হৈছে। যদি আপোনালোকে অহা নাই আহিব মানে পিছত হ'লেও আহিব, ইয়াত মানুহ সদায় থাকে, ত' আহিব। এই মানুহটো মানে মানুহ আজি বুলি নহয়, এনেও মানুহ আহি থাকে, ত' একবাৰ আহি যায় চাব কেনেকুৱা, মানে ভাল লাগিব আপোনালোকৰ। কিবা ৰাতি, অঁ কিবা ৰাতি তাৰকা গাইজ, চ' আহিব। চ' গাইজ সেৱা চেৱা কৰি আহিছোঁ, এনেকৈ ইয়াত বহিলোঁ, মানে আমাৰ মন্দিৰৰ পৰা আঁতৰত আহিছোঁ, বোলে মন্দিৰ আছে দেখিছে চাওক। চ' আমি ইয়াত মানে সকলোৱে আমাৰ বহিছিলোঁ, ত' মানে আজি ভিডিঅ' ইমানে আছিল, নেক্সট ভিডিঅ'ত লগ পাম। ত' সকলোৱে যাতে বস্তাটো আৰু ভাল ভালে যায় তাৰে কামলৈ কৈছোঁ। ত' আজিলৈ বাই বাই।